হেল্ল' ষ্টুডেণ্টছ ৱেলকাম টু বিনীতা টিউটৰিয়েল আজি মই তোমালোকক ষ্টৰি ৰাইটিং গল্প লিখন দিম এইটো আহিছিলে টু থাউজেণ্ড ফ'ৰটিনত আৰু টু থাউজেণ্ড নাইণ্টিনত আহিছিলে তলত দিয়া বাক্যবোৰৰ আলমত এটা গল্প লিখি তাৰ শিৰোনাম দিয়াৰ লগতে গল্পটোৰ পৰা কি নীতি শিক্ষা পালা লিখা এতিয়া চোৱা ৰঘুনাথৰ পুতেকৰ বিয়া ডট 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 ককাক নিমন্ত্ৰণ দত্ত ককা বিয়ালৈ আহিল দত্ত বিয়া ঘৰত ককাৰ মনত দুখ দত্তত দৰা কইনাক মাতি আশীৰ্বাদ দিলে দত্তত বিয়াৰ লুচি ভাজি একোকে নেখালে দত্তত কাৰণ বিয়াৰ ৰভা দিবলৈ আমলখি গছজোপা কাটি পেলালে হ'ল ইয়াত কেইটা আছে বাক্য ইয়াৰ পৰা আমি এটা গল্প সুন্দৰ গল্প লিখিব লাগে হল ৰঘুনাথৰ পুতেকৰ বিয়া ককাক নিমন্ত্ৰণ ককা বিয়ালৈ আহিল বিয়া ঘৰত ককাৰ মনত দুখ দৰা কইনাক মাতি আশীৰ্বাদ দিলে বিয়াৰ লুচি ভাজি একোকে নাখালে কাৰণ বিয়াৰ ৰভা দিবলৈ আমলখি গছজোপা কাটি পেলালে দেখা পাইছা তোমালোকৰ মনত কি ধাৰণা হয় কচোন মানুহজন ককাক কেনেকুৱা ধৰণৰ হ'ব তেখেতে গছ ভালপোৱা মানুহ হ'ব লাগিব হয়নে তেখেতে দৰা কইনাৰ প্ৰতি তেখেতৰ অন্তৰত মৰম আছে হা সেইকাৰণে তাহাঁতক আশীৰ্বাদ দিলে কিন্তু বিয়া ঘৰত তেওঁ একো নেখালে তাৰমানে গছজোপা কটা দেখি তেখেতৰ মনটো অতিকৈ দূখ দূষিত হৈ গ'ল আৰু তেখেতৰ খোৱা বোৱাৰ প্ৰতি মন নাইকিয়া হৈ গ'ল এতিয়া চোৱা তুমি গল্পটো লিখি পিছত এক গল্পটো তুমি মনত কেনেকুৱা ভাবিছা কি আহিছে গল্পটো লিখি লোৱাৰ পাছত তোমালোকে ইয়াতে টাইটল দিলেও হ'ব বা আগতে দিলেও হ'ব জেগাত থৈ যাবা হ'ল এতিয়া চোৱা মই দিছোঁ টাইটল দুটা গছ ভালপোৱা ককাজন অব্লিক অমৃত বৃক্ষ হা আমি যিহেতু ইয়াত আমলখি গছ বুলি কৈছে আমলখি গছক কি বুলি কোৱা হয় জানানে অমৃত বৃক্ষ বুলিও কোৱা যায় কাৰণ অমৃত আমলখি এবিধ অমৃত আমলখি খালে বহু বেমাৰ আজাৰৰ পৰা মুক্ত হ'ব পাৰি এতিয়া চোৱা আদৰ্শ নগৰখন গঢ়ি উঠা বৰ বেছিদিন হোৱা নাই আজি কিছুদিন আগলৈকে এইখন গাঁৱেই আছিল দূৰ দূৰণিত থকা আত্মীয় কুটুমবোৰ আহি নতুনকৈ ঘৰ সাজি বাস কৰিবলৈ লোৱাৰ পৰা আদৰ্শ নগৰখনৰ ৰূপেই সলনি হৈ গল এইখন আদৰ্শ নগৰৰে স্থায়ী বাসিন্দা হল আমাৰ বোপাৰাম ককা জীৱনৰ আশীটা বসন্ত ককায়ে এই আদৰ্শ নগৰত পাৰ কৰিলে আদৰ্শ নগৰৰ প্ৰতিটো কথা তেওঁৰ নসদৰ্পণত কাৰ কাৰ ঘৰত কোনজোপা গছ আছে কোনজোপা গছ কাৰ জন্মৰ সময়ত ৰোৱা সকলো কথা তেওঁ খোকোজা নলগাকৈ কৈ দিব পাৰে এইখন আদৰ্শ নগৰৰে স্থায়ী বাসিন্দা উচ্চ ধনী ব্যক্তি ৰঘুনাথৰ পুতেকৰ বিয়ালৈ আমাৰ বোপাৰাম ককাক নিমন্ত্ৰণ দিয়া হল বিয়াৰ দিনা বিয়া খাবলৈ বুলি শুদ্ধ বগা চুৰিয়া চোলা পিন্ধি ককা বিয়া ঘৰ পালেগৈ বিয়া ঘৰৰ ৰেহ ৰূপ লক্ষ্য কৰি ককা খন্তেক তভক মাৰি ৰল অলপ পিছত তেওঁ ৰঘুনাথক দৰা কইনাক মাতি দিবলৈ কলে এজুলুকা আশীৰ্বাদ দিবলৈ হম ৰঘুনাথেও ককাৰ আদেশ পালন কৰি দৰা কইনাক মাতি আনিলে ককাই দুয়োকে আশীৰ্বাদ দিলে ৰঘুনাথ ককাক খোৱা ৰঘুনাথে হ'ব লাগিছিলে দেই ৰঘুনাথে ৰঘুনাথে ককাক ৰঘুনাথৰ পুতেকৰ বিয়া খাবলৈ গৈছে যেতিয়া ৰঘুনাথে ককাক খোৱা বোৱাৰ কৰিলে নে নাই সুধিলে হম ককাই ৰঘুনাথৰ প্ৰশ্নৰ উত্তৰ দিয়াৰ সলনি এইফালে চোৱা আহিছেনে আহ ককাই ৰঘুনাথৰ প্ৰশ্নৰ উত্তৰ দিয়াৰ সলনি ৰঘুনাথক সুধিলে তুমিয়ে বিয়াৰ ৰভা দিবলৈ চোতালত থকা আমলখি গছজোপা কাটি পেলালা তুমিয়ে কাটি পেলাইছানে এইটো সুধিছে আৰু তাৰমানে গছজোপা কাটোতে তোমাৰ অকণো দুখ নালাগিলনে বিয়া পাছত বিয়াৰ পাছত আলহী অতিথিবোৰ যাবগৈ ন কইনাই ঘৰখন শুৱনি কৰিব কিন্তু আমলখি গছজোপাৰ থকা ৰিক্ত স্থান খিনি কোনে পূৰণ কৰিব অতি সহজে অতি সহজে আমলখি গছ এজোপা পোৱা যাবনে বাৰু গছজোপা কটাত মনত মই বৰ বেজাৰ পাইছো খং উঠিছে মোৰ সেয়ে মই বিয়াৰ লুচি ভাজি একো নাখাওঁ এইবুলি কৈ ককা বিয়া ঘৰৰ পৰা প্ৰস্থান কৰিলে এতিয়া শুনা মই পঢ়ি গ'লোঁ গম পাইছা নহয় কথাটো মই এবাৰ পঢ়ি দিলোঁ কাৰণ কি আছিলে বিয়াখন কাৰ আছিলে ৰঘুনাথৰ পুতেকৰ বিয়া ৰঘুনাথৰ পুতেকৰ বিয়া খাবলৈ ককাক মাতিছিলে ককা আহিলে আমি ককাৰ বিষয়ে কোৱাৰ আগতে কি ক'ব লাগিব ককা মানুহজন কেনেকুৱা বা সেইডোখৰ জেগাত মানে যোনডোখৰ জেগাত বিয়াখন হৈছে সেইডোখৰৰ জেগাত ককাৰ আধিপত্য কেনেকুৱা মানে আধিপত্য মানে ককাই সেই জেগাডোখৰক কিমানকৈ চিনি পায় প্ৰত্যেকজন মানুহ চিনি পোৱাৰ উপৰিও তেখেতে প্ৰতিডাল গছ চিনি পায় আমি সেইটো কথা দেখাব লাগিব মানে হঠাতে আমি কোনোবা এডোখৰ জেগালৈ গৈছোঁ তাত এজোপা গছ দেখিছোঁ আমাৰ মৰম নালাগে যিজোপা গছ আমি অহা যোৱা কৰোঁতে সৰুৰ পৰা ডাঙৰ হোৱা দেখা পাওঁ সেইজোপা গছৰ প্ৰতি আমাৰ এটা মোহ জন্মে হ'ল সেইকাৰণে ইয়াতে ধুনীয়াকৈ আদৰ্শ নগৰখনৰ বৰ্ণনাও দিছে এই আদৰ্শ নগৰখনৰ বৰ্ণনা এটা কাৰণেই দিছে যে এই আদৰ্শ নগৰৰে স্থায়ী বাসিন্দা হ'ল আমাৰ বোপাৰাম ককা এই ককাৰ কথাটো পাতনি মেলিবৰ কাৰণে আদৰ্শ নগৰখন গাঁৱৰ পৰা যে নগৰ হৈছে সেই কথাটো বুজাব চেষ্টা কৰা গৈছে গাঁও অঞ্চল এটাৰ পৰা যেতিয়া গাঁওখন নগৰ হয় তেতিয়া যথেষ্ট তাত গছ গছনি কাটিব লগা হয় নতুন ঘৰ দুৱাৰ বনাব লগা হয় গাঁৱৰ পৰিৱেশ বেলেগ নগৰৰ পৰিৱেশ বেলেগ আৰু এই আদৰ্শ নগৰৰে স্থায়ী বাসিন্দা হৈছে আমাৰ বোপাৰাম ককা জীৱনৰ আশীটা বসন্ত ককাই এই আদৰ্শ নগৰত পাৰ কৰিলে আশী বছৰীয়া মানুহজনে যদি সেই এটা নিৰ্দিষ্ট জেগাতে থাকে তাৰ প্ৰতিটো গছৰ লগত প্ৰতিটো মানে ঠাইৰ লগত মানে আমি ঘৰখনৰ একদম আগফালৰ পিছফালেকে আমাৰ কেনেকুৱা নিজৰ নিজৰ লাগে ঠিক তেনেকে সেই তেখে ককাৰো আশীটা বসন্তক পাৰ কৰিছে যেতিয়া আশীটা বসন্ত মানে কি জানানে এইটো অসমীয়াৰ এটা হেৰি বসন্ত মানে বহাগ তাৰমানে কি আগতে আৰু জন্মদিনৰ ছিষ্টেমটো নাছিল তোমাৰ কিমান বছৰ হ'ল এতিয়াহে আৰু বাৰ্থডে আহিল তেতিয়া মানে আশীটা বসন্ত বা তুমি কেইটা বসন্ত পাৰ কৰিলা এনেকৈ কিমান বয়স হ'ল সেইটো জেনেৰেলি কয় যে চৌব্বিছটা বসন্ত পাৰ কৰি ভৰ যৌৱন এনেকুৱাবিলাক শব্দ থাকে বসন্ত মানে বয়স গম পাইছা একজেক্টলি আশীটা বসন্ত পাৰ কৰা মানে কি আশীটা বহাগ তেখেতে দেখিছে মানে বহাগ আশী বছৰ তেওঁ উপভোগ কৰিছে তেনেকুৱা কথা আৰু ককায়ে এই আদৰ্শ নগৰতে পাৰ কৰিলে আদৰ্শ নগৰৰ প্ৰতিটো কথা তেওঁৰ নশ দৰ্পণত কাৰ ঘৰত কোনজোপা গছ আছে কোনজোপা গছ কাৰ জন্মৰ সময়ত ৰোৱা সকলো কথা তেওঁক খোকোজা নোলোৱাকৈ কৈ দিব পাৰে এই বাক্যটোত এটা কথা আৰু এটা মেছেজ গৈছে কি গৈছে চোৱা মানুহৰ জন্মদিনত আজিকালি কেক কাটে ইটো কৰে সেইটো কৰে কিন্তু আদৰ্শ নগৰৰ এটা পৰম্পৰা কি কোনোবা জন্ম হ'লে এজোপা গছ ৰুৱে জন্মদিনত এজোপা গছ ৰোৱা হয় এই কথাবিলাক ককাৰ নসদৰ্পণত মানে তেখেতে সলসলীয়াকৈ কৈ দিব পাৰে মানে নখ দৰ্পণত মানে কথাটো হৈছে কি তেখেতৰ কোনো খোকোজা নোলোৱাকৈ কৈ দিব পাৰে এতিয়া চোৱা আমি এতিয়া গাঁওখনৰ কথা ক'লোঁ ককাৰ কথা ক'লোঁ অলপ অলপ গাঁওখনৰ কথা ক'লোঁ অলপ ককাৰ কথা ক'লোঁ এতিয়া আহিলে আমি আদৰ্শ নগৰৰে স্থায়ী বাসিন্দা উচ্চ ধনী ব্যক্তি ৰঘুনাথ এজন ধনী ব্যক্তি তেখেতৰ পুতেকৰ বিয়ালৈ বোকা বোপাৰাম ককাক নিমন্ত্ৰণ দিয়া হ'ল বিয়াৰ দিনা ককা কেনেকৈ আহিব বিয়াৰ দিনা কক যিহেতু মানুহজন বয়সস্থ বয়সস্থ মানুহৰ নিজকে চাফা চিকুণ কৰি ৰাখা শুদ্ধ বগা কাপোৰ পিন্ধি আহে বগা চুৰিয়া আমি যেনেকে বুঢ়া মানুহে কি পিন্ধে জেনেৰেলি চুৰিয়া চোলা পাঞ্জাৱী বুলি আজিকালি কয় তেতিয়া চুৰিয়া আৰু চোলা বুলি কৈছিল বয়সস্থ মানুহক চুৰিয়া চোলা পিন্ধা বুলি কয় হ'ল আজিকালি লিখিব লগা হ'লে এতিয়াৰ কোনোবা বিয়ালৈ যোৱা বুলি ক'লে বোলে কিহৰ চুট পিন্ধিব লাগিব এইবিলাক পাৰিবাৰ চিবাৰ তেনেকুৱা চুট পিন্ধিব লাগিব বুলি ক'ব লাগিব কিন্তু এতিয়া ককাই কেনেকুৱা ধৰণে সাজি কাচি আহিছে শুদ্ধ বগা চুৰিয়া চোলা পিন্ধি ককা বিয়া ঘৰ পালেগৈ বিয়া ঘৰৰ ৰেহ ৰূপ আজিকালিতো আৰু বিয়া ঘৰত কিবা কিবি ইভেণ্ট মেনেজমেণ্ট লগাই তাৰ ৰেহ ৰূপ বেলেগ ধৰণৰ হৈ যায় নাই যিহেতু বোপাৰা হেৰি ধনী ব্যক্তি ৰঘুনাথ ধনী ব্যক্তি তাহাঁতৰো ৰেহ ৰূপবিলাক বেলেগ হৈছে আদব কাইদা বেলেগ হৈছে ৰেহ ৰূপ লক্ষ্য কৰি ককা খন্তেক টভক মাৰি ৰ'ল হ'ল অলপ পিছত তেওঁ ৰঘুনাথক ক'লে কি ক'লে দৰা কইনাক মাতি দিবলৈ হা দৰা কইনাক মাতি দিবলৈ ক'লে এজুলুকা আশীৰ্বাদ দিবলৈ এজুলুকা মানে কি তেখেতে মানে বুঢ়া মানুহ বিয়ালৈ কিয় আহে আমি কিবা এটা ভাল কাম কৰিলে বুঢ়া মানুহৰ আশীৰ্বাদ লৈ কাম কৰোঁ সেইকাৰণে তেখেতে এজুলুকা মানে এনেই এজুলুকা শব্দটো এইবিলাক বিশেষণ অসমীয়াত এইবিলাক শব্দক বিশেষণ শব্দ বুলি কয় যিটো লগালে বাক্যটো অতি সুন্দৰ হয় সাহিত্য মধুৰ হয় ডাইৰেক্ট আমি কম নেকি আৰু যে ককাই অঁ মাতি দিয়ে তাহাঁতক মই আশীৰ্বাদ দি যাওঁ এনেকৈ কোৱাতকৈ তাৰমানে এযোৰ লুকা আশীৰ্বাদ দিবলৈ বুলি ক'লে হা ৰঘুনাথেও ককাৰ আদেশ পালন কৰি দৰা কইনাক মাতি আনিলে হ'ল ককাই দুয়োকে আশীৰ্বাদ দিলে ৰঘুনাথে ককাক খোৱা লোৱা খোৱা বোৱা কৰিলে নে নাই সুধিলে যিহেতু আলহী ঘৰ মানুহৰ ঘৰলে বিয়া খাবলৈ কোনোবা গ'লে গৃহস্থই আমাক সোধে যে আপোনালোকৰ খোৱা বোৱা হ'লনে কেনে পাইছে খোৱা বোৱা আৰু বেয়া নাপাব খাই বৈ যাব দেই এনেকৈ কয় নাই সেইকাৰণে ৰঘুনাথে ককাক খোৱা বোৱাৰ কৰিলে নে নাই সুধিলে এইটো আকাৰডাল দিবা দেই ৰঘুনাথে ককাক ৰঘুনাথে ককাক খোৱা বোৱা কৰিলে নে নাই সুধিলে এইটো ৰত নালাগে ককাই ৰঘুনাথৰ প্ৰশ্নৰ উত্তৰ দিয়াৰ সলনি ককাই ৰঘুনাথৰ প্ৰশ্নৰ উত্তৰ দিবলৈ মনেই নকৰিলে ৰঘুনাথক কি সুধিলে ৰঘুনাথক সুধিছে যে তুমিয়েই বিয়াৰ ৰভা দিবলৈ চোতালত থকা আমলখি গছজোপা কাটি পেলাল পেলালা তুমিয়ে কাটি পেলালা নেকি যে এই আমলখি গছজোপা গছজোপা কাটোতে তোমাৰ অকণো দুখ নালাগিলনে বিয়াৰ পাছত বিয়া ঘৰলৈতো বহুত আলহী অতিথি আহে সেইবিলাক গুচি যায় আকৌ নতুন কইনা আহে হয়নে বিয়াৰ পাছত আলহী অতিথিবোৰ যাবগৈ ন কইনাই ঘৰখন শুৱনি কৰিব কিন্তু আমলখি গছজোপাৰ থকা ৰিক্তত স্থানখিনি বা ঠাইখিনি কোনে পূৰণ কৰিব বা পূৰ্ণ কৰিব হম অতি সহ সহজে আমলখি গছ এজোপা পোৱা যাবনে বাৰু আমি পুলি এটা পাম নাৰ্চাৰীত হয়নে কিন্তু এজোপা ফল ফুল দিয়া গছ আমি পামনে কেতিয়াওতো নাপাওঁ এজোপা গছ ডাঙৰ হৈ ফল দিবলৈ কিমান সময় লাগে হয়নে গতিকে সেই গছজোপা কাটি পেলোৱাত ককাই বৰ মনত কষ্ট পাইছে গছজোপা কটাত মনত মই বেৰ বেজাৰ পাইছোঁ খঙো উঠিছে মোৰ হ'ল সেয়ে হ'লটো আকৌ মইহে কৈছোঁ দেই লিখা নাই সেয়ে মই বিয়াৰ লুচি ভাজি একো নাখাওঁ এই বুলি কৈ ককা বিয়া ঘৰৰ পৰা প্ৰস্থান কৰিলে বা বিয়া ঘৰৰ পৰা গুচি গ'লগৈ বা ঘৰমুৱা হ'ল বুজি পাইছা এতিয়া চোৱা নীতি শিক্ষা নীতি শিক্ষাত তুমি তুমি তোমাৰ ফালৰ পৰা নীতি শিক্ষা কি বুজি পালা গছ গছনিবোৰ আমাৰ পৰম বন্ধু গছৰ অবিহনে আমি জীয়াই থাকিব নোৱাৰোঁ বা আমাৰ গছ অবিহনে আমাৰ জীৱন অসম্ভৱ যিকোনো এটা কথা লিখিব পাৰা এদিনীয়া বিয়াখনৰ কাৰণে ৰঘুনাথে অনবৰতে অম্লজান দি মানুহক সহায় কৰা আমলখি গছজোপা নকটা হ'লেও হ'লহেঁতেন বা নকটা হ'লে ভাল আছিল অম্লজান মানে কি জানা অক্সিজেন অক্সিজেন ইংলিছত কয় অসমীয়াতকৈ অম্লজান এদিনীয়া বিয়াখনৰ কাৰণে বিয়াখন এদিনীয়াহে পাতিব ৰঘুনাথে অনবৰতে আমাক গছজোপা ডাঙৰ হোৱাৰ পৰা অক্সিজেন দি আছে যিহেতু আমাক গছে অক্সিজেন দিয়ে আমাৰ পৰা কাৰ্বন ডাই আমি এৰি দিয়া কাৰ্বন ডাই অক্সাইড গছে লয় তোমালোকে সেইবিলাক জানাই আমাক অনবৰতে অম্লজান দি মানুহক সহায় কৰা আমলখি গছজোপা নকটা হলেও হ'লহেঁতেন হল বুজি পাইছা নীতি শিক্ষা কি শিকিলে গছ কটাটো অতি দুখ লগা কথা বা অতি বেয়া কথা গম পাইছানে নীতি শিক্ষা বুলি ক'লে তুমি গোটেইখিনি লিখিলেও একো নহয় এতিয়া তোমালোকে এইটো গল্প চাবা মই আৰু গল্প দিম তোমালোকে এই গল্পটো চেষ্টা কৰিবা লিখিবলৈ মই বৰ সুন্দৰ মানে ইয়াতে শব্দ সংযোজন কৰিছোঁ যিটো কাৰণে নেকি গল্পটো বৰ শ্ৰুতি মধুৰ হৈছে শ্ৰুতি মধুৰ মানে শুনিবলৈ হা শ্ৰুতি মানে কি জানানে শুনা শ্ৰোতা যোনে কথা কওঁতে যোনে শুনি থাকে তাক শ্ৰোতা বুলি কয় আৰু শ্ৰুতি মধুৰ মানে শুনি ভাল লগা হৈছে গল্পটো যেতিয়া পাঠ কৰি থকা গৈছে শুনি ভাল লগা যদি এইটো গল্প আহে এনেকৈ লিখিলে একজামিনাৰজনে শুনি ভাল মানে পঢ়ি ভাল পাব কোমলতা আছে গল্পটোত যম শব্দৰ ভিতৰতে যথেষ্টখিনি বুজাব চেষ্টা কৰা গৈছে গাঁওখন কেনেকুৱা বুঢ়া মানুহজনৰ মনৰ ভাৱ কেনেকুৱা গছৰ প্ৰতি তেওঁৰ মৰম কেনেকুৱা ৰঘুনাথ কেনেকুৱা পৰিয়ালৰ মানুহ মানুহজনে আশীৰ্বাদ দিলে আশীৰ্বাদ দি তেওঁ কোমল হৃদয়ে পৰিচয় দিলে কিন্তু তেখেতে একো নাখালে তেখেতৰ এতিয়াও তেখেতৰ মনত এতিয়াও কি আছে অভিমান নাথাকিলে অভিমান কাৰ ওপৰত ৰঘুনাথৰ ওপৰত গছজোপা কটাৰ কাৰণে এই গোটেইখিনি কথা বুজি পাইছা এই গোটেইটো গল্প যথেষ্ট তত্ত্বগুৰ গল্প যদি কেনেবাকৈ আহে এইটো লিখিবলৈ চেষ্টা কৰিবা অতি সুন্দৰকৈ এক এক নম্বৰ নকটাকৈ তোমালোকে ইয়াত ধুনীয়া মাৰ্কছ পাবা আজিলৈ আহোঁ মই পিছত ধুনীয়া ধুনীয়া আৰু গল্প লৈ আহিম আকৌ এবাৰ কৈছোঁ প্লিজ চেনেলটো মোক ছাবস্ক্ৰাইব কৰি দিবা লাইক কৰিবা আৰু ফ্ৰেণ্ডৰ মাজত শ্বেয়াৰ কৰিব নাপাহৰিবা বাই বাই